হেল্ল' গাইজ কি খবৰ সকলোৱে সকলোৱে খবৰ চাগে ভাল আমিও ভালে আছোঁ আৰু এতিয়া আমি আহিছোঁ এখন জুৱেলাৰীত ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ এটা আঙুঠি বনাব দিয়া বুলি আৰু কালে বনাইছোঁ এইটো কোৱা নাই এই ভিডিঅ'টোত সকলো গম পাব কালৈ আঙুঠিটো বনালোঁ এয়া চাওকচোন আঙুঠিটো মই লৈ ল'লোঁ কেনেকুৱা লাগিছে ডিজাইনটো জনাবচোন আৰু এয়া মোৰ কেৰা আঙুলিটোৰ জোখতে মই বনাইছোঁ আৰু এয়া হৈছে পিছৰ দিনা ৰাতিপুৱাৰ ভিডিঅ' এয়া আমি যাব ওলাইছোঁ নগাঁও বহি ল'লোঁ গাড়ীত আৰু এইফালে জান ওলাইছে বাবু ওলাইছে আৰু এয়া শাহুমাও ওলাইছে আৰু আগত ডাঙৰ বাইদেউ আৰু ভাগিনকেইটা বহি আছে আমি পূৰা আজাদী গাড়ী পাইছোঁ আৰু আহি আছোঁ পূৰা গাড়ী এইফালে আহি পালোঁহি ঘৰত আৰু এয়া মাহঁতৰ ঘৰত সোমাই লৈ আমি কাপোৰ চেঞ্জ কৰি ল'লোঁ আৰু আহি আছোঁ দাদাহঁতৰ ঘৰত এইফালে এতিয়া আমি আহি পালোহি দাদাহঁতৰ ঘৰ আৰু এতিয়া আমি ভিতৰৰ ফালে সোমাই যাওঁ ব'লকচোন এইফালে ভিতৰলৈ সোমাই আহি আমি পৰিয়ালটো গোটেই বহি আছোঁ বা মই আৰু জেঠাই ছোৱালীৰ মা শাহুমাহ জান ভাগিন দুটা এনেকৈ বহি আছোঁ আজি দাদাৰ ছোৱালীজনীৰ তোলনী বিয়া তাৰ কাৰণে আহিছোঁ এতিয়া মই আহিলোঁ খোৱা জেগালৈ আৰু এইফালে ভাগিনটো খাব লৈছে আৰু বৌ ডাঙৰ বা ওচৰতে ৰখি আছে তাই খোৱা নাই বাৰু এনেই চাইহে আছে আৰু মই ভিডিঅ' কৰি আছোঁ এইফালে আমোম্বা এনেকৈ সকলোৱে খাবলৈ ধৰিছে আমি খোৱা নাই মাঘৰত ভাত খাই আহিছিলোঁ যিহেতু অলপ দেৰিকৈ খাম বুলি ৰখি আছোঁ আৰু এইফালে এয়া আমাৰ খুৰা ল'ৰা বাবু আই বুলি ক'বলৈ দিছে আৰু এয়া ভতিজী আৰু এয়া হৈছে মামু ইহঁতে চবেই খাবলৈ লৈছে আঙুঠিটো যে বনাইছিলোঁ মই এইকাৰণেই বনাইছিলোঁ এই হৈছে মোৰ ভতিজী টুইংকল দাদাৰ ছোৱালী হয় আৰু শাহুমা ওচৰতে থকাৰ কাৰণে শাহুমাকে মই আঙুঠিটো পিন্ধাই দিবলৈ দিলোঁ আৰু চকুৰ পলকতে তাই কেনেকৈ ডাঙৰ হৈ গ'ল আমি গমকেই নাপালোঁ আমাৰ যেতিয়া বিয়া হৈছিলে তাই পানী কেঁচুৱা আছিল আৰু আজি তাই গাভৰু ভাবিলেই আচৰিত লাগে নহয়নে ছোৱালী ইমান পুতুককৈ ডাঙৰ হৈ গ'ল আৰু আমাৰ ফালে এনেকৈ তোলনী বিয়া বুলি কয় এয়া তোলনী বিয়া পাতে আপোনালোকৰ পাতেনে নাই জনাবচোন কমেণ্ট কৰি আৰু এয়া মোৰ মায়ে তাইক পইচাকৈ দিলে আৰু লগতে বহুত মৰমত আশীৰ্বাদ দিলে কোনে কি দিছে সেইটো ডাঙৰ কথা নহয় মৰমৰ আশীৰ্বাদটোৱেই বহুত ডাঙৰ কথা আৰু এয়া হৈছে মোৰ ডাঙৰ বা আৰু টুইংকলৰ জেঠায়েক হ'ব জেঠায়েকে ভতিজাসকলে আনিছে এডাল ৰূপৰ চেন আৰু তাকে পিন্ধাব লৈছে আৰু কইনাজনীৰ মেকআপটো কেনেকুৱা হৈছে জনাবচোন মোৰ তিনি নম্বৰ বাইদেৱে কৈছে কেনেকুৱা দেখিছে বাৰু মেকআপটো আমাৰ কেমেৰামেন এয়া মানুহজন এইয়া আৰু এইফালে বহি আছে দুই বিয়নী বহি পেলাই কথা পাতি আছে দুইজনী মা বহি আছে আৰু অকণমান এনেই পৰিৱেশটো দেখুৱাই দিছোঁ মায়ে কৈছে এইফালেও দেখুৱাই দিয়ে বুলি এয়া দেখুৱাই দিলোঁ কেনেকুৱা লাগিছে পৰিৱেশটো জনাবচোন মোৰলৈ বৰ ভাল লাগিছে পৰিৱেশটো এয়া এইফালে মায়ে জুলনী বহিছে কেনেকুৱা লাগিছে পূৰা ধুনীয়া লাগিছে বোলে পৰিৱেশটো আৰু এজনী মায়ো আহি আছে আহক জুলনীত উঠিবলৈ এইফালে দুই বিয়নী জুলিব ধৰিছে বাহিৰত এইফালে এয়া আমাৰ তিনি নম্বৰ বাইদেউ মই যে কৈছিলোঁ মেকআপ কৰি দিছিলে কইনা এইয়া মেকআপ কৰি দিছে আৰু খাই আছে আকৌ মোক কৈ আছে কি কি খাইছে আৰু কৈছে সোনকালে খাই ল নহ'লে শেষ কৰি দিম এয়া হৈছে মোৰ ভাগিন আৰু এয়া কইনাও খাবলৈ ধৰিছে এইফালে আমি খাই বৈ আহি অকণমান এনেই বহি আছোঁ আৰু এয়া মা তামোল খাইছে দেখিছেনে আৰু এনে এবাৰ পৰিৱেশটো দেখুৱাই দিছোঁ চাৰিওকাষৰ এইফালে এয়া হৈছে কইনা দেউতাক মানে মোৰ দাদা খুৰাৰ ল'ৰা হয় আৰু এফালে খোৱা বোৱা চাই আছে সকলোৱে খাব পাইছেনে নাই আৰু এই হৈছে মোৰ খুৰাৰ ছোৱালী আৰু বিয়াৰ মাজতে সকলোৱে এনেকৈ এপাক হিয়া ভৰাই একদম নাচিলে খুব ফূৰ্তি কৰিছে কইনাইও নাচিছে দেখিছেনে আৰু ভাগিনজনী আমাৰ দুইজনী বা আৰু মাহী এনেকৈ সকলোৱে মিলি পেলাই ফূৰ্তি কৰি আছে সৰু বিয়া যদিও সৰু বিয়া এইখিনি মুহূৰ্তই বেছি ভাল লাগে ইমান ফূৰ্তি কৰে যে আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব নাপাহৰিব আকৌ আহি আছোঁ অন্য এটি ভিডিঅ' লৈ তেতিয়ালৈ বাই